পোন্ধৰ দিনৰ উদ্ধা পখনৰ ধান কিনা প্ৰক্ৰিয়া কিন্তু বৰ্তমান পৰ্যন্ত স্বাভাৱিক হৈ পাৰি নহি মিলৰ মনমানি যোগ মণ্ডিৰে পাৰি ৰ খোলা আকাশ তলে হাজাৰ হাজাৰ সংখ্যক ধান আমি আজি পহঁচিছো বাম্ৰা ব্লক উচকা পান মণ্ডিৰে আপোনালোক সেইটাক স্থিতি দেখাইবু আৰু কিপৰি ভাৱে ধান কিনা প্ৰক্ৰিয়া এই কণ ৰস স্থিতি আচন্তু সিধাচল আলোচনা কৰিব আমি চাছী অ যি মহিলা গ্ৰুপ অধ্যে অৱস্থিতি আচন্তু সেই আচলতে আলোচনা কৰিব আমাৰ কি চাছী অঁ ক' কয় আজি আমি দেখুতো যে আপোনালোকৰ ধান পিছত ক'ত কয় মোৰ না দীপক কুমাৰ পটেল মু পঁচিছ তাৰিখ ধান আনি আৰু মোৰ ধান উঠিলা দহ তাৰিখ লেকিন আজি পোন্ধৰ তাৰিখ হৈগলানো মোৰ পইচা নাই পঢ়িব চৌবিছ ঘণ্টাৰে কি অচালিছ ঘণ্টাৰে পইচা পঢ়া কোন চৰকাৰ লেকিন ছি হৈগলানো পইচা আজি তক নি পঢ়ে সেইটো কাহে যে মু জানি

কোবি টিকে যোগাইছে পাতল যোগাইছে সেই পানী বি দি পাৰিবাৰ আউ কেন্দ্ৰ ধানটাই উঠাই গ'লে ভাল হ'ব মুই বি কৰি পাৰিবি সেই চৰকাৰে অনুৰোধ কৰোঁ ধানটাই জলদি উঠি যাব নিহত ভাৱে আপোনাৰ যদি বাস্তৱ চিত্ৰ দেখিব কুচিনা উপখেৰে বৰ্তমান দুই লক্ষ বা ধান পৰি ৰৈছে মিলৰ আছুক্ত কটনি চটনি আলোক কৰোঁ চাছী ৰাজি হ'ল ধান উঠু যোন নাপাই ৰোক ঠোক মনা কৰোঁ মিলৰ এনেই আম স

বোধে গোটে ট্রিপ বোধে নেই আপে দু সবু নেবারে অছে চাষি ভাই মানে যে সমস্যা কহিলেন সেটা তো সমস্যা দেখুছন্দে বাদল আছে বাদল দেখ আমি ডিগলু ন যে ধানটা কেনা কি রখমু যেহেতু আমি মা মানকে দিয়া হইছে সেগি আজ আমি আউ মিলর দুই চারটা দৌন আই চারটা মিলর দিয়ে গাড়ি ভি জলদি পঠালে আমি যেতে জলদি আমার ধানটা পঠেই পারলে আমকে আমরা ভাল লাগবে সেগি মাপ অনুরোধ করুচে কি জানেবি ভাবুত আজ্ঞা সেই মোর মেয়ে রখুছে ধান কি পাই জি কু দায়িত্ব দে যাওয়া তার পরিণাম অল্টা দেখা মিলুছে এসএচ ছন্দি হয়ে এই ধান কি ধান কাকি ধান নেষি মানে তাকথোক প্রশ্ন পচার বেড়ে সেহে উত্তর না পরিপ্রেক্ষি আমাদের আউ জন চাষী অনেক তাঁর সব আলোচনা করা এবং আউজ মহিলা বি এছ এটা মই আলোচনা কৰিব প্ৰথমে এছ এছ জি মহ আলোচনা কৰিবা জানিবা আপোনাৰ ধান কি দায়িত্ব কাহকি ধান উঠুৱে ক' কয়ে আজি মিলৰ অভাৱনো আমি ধান ধান দে নি পাৰ তিনিটা মণ্ডৰ ধান চব পিছে গোটেই মিলৰ আছে খালি কিছু আও সব ধান পি ৰৈছে ইদল পাক কৰিছে ধান আদি বৰষা ইয়ে হৈ যাম কোন দে নি ভাৱেৰে যদি কুচিণ্ডা উপখণ্ড কথা কয় ত'লে ধীৰে ধীৰে ধান কিনা প্ৰক্ৰিয়া জটিল হবাৰে লাগিছে উঠুনি মণ্ডি ধান এনেই আম চলোচনা কৰিব আমাৰ আজ্ঞা আপোনালে আপোনাৰ মতে অৱগতি থাকিব যে বিগত বৰ্ষ অপেক্ষা এইবাৰ জটিল হৈছো ধান কিনা প্ৰক্ৰিয়া পাখা পাখি মাছে হ'ব আছিকি ধান কিওয়ার প্রক্রিয়া আরম্ভ হয়েছে বেড়ে বর্তমান মন্দিরে খোলা আকাশ তলে ধান পড়ে যাচ্ছে কখনো অপারগ আলাজুক সরকার এই প্রশাসন এই যে অফিসার মানে অছেন এমান টিকি লাগবার কথা যে এসএচ জি মানুষ যেত বেড়ে ধান কি মা মানুষ কম সে কম সে ব্যবস্থাটা দেবার কথা এবং সে সুবিধা দেবার কথা কলেকটর নিজে তাঁর অসুবিধাটাকে দূর করবার কথা সিধা সাল টার্গেট দেবার কথা ট্রক পঠাবার কথা অঁ তাওক আপোনালোকে আলোচনা কৰি আপোনাৰ বিভিন্ন মণ্ডু যায় খালী আপোনাৰ উৎকা পাট মণ্ডি কথা নহয় কুচিনা উপখণ্ডেৰে বৰ্তমান দুলক্ষ ধান কি পাৰিছে তো আমি আগমী দিন দেখু যে আপোনাৰ প্ৰথমে ষ্টাৰ্টিং হ'ল আপোন মিলৰ আছিলে কটনী চটনি আলো কলে যা আপোনাৰ বিৰোধ কলে যাফল আপোনালোক ধান নেলে নিৱৰ্তী স্থিতিৰে ক'ত সেই যাফল মিলৰ আছিলে কিছু মাত্ৰ আছিলে পি আছোঁ কণ ৰ পোন্ধৰ দিন ধৰি কৰি যেতিয়া আমি এইঠানে ধান পি ৰ তার লাগে যেত বেলা আন্দোলন রূপরেখ তেয়ার হল সে সময় বাধ্য হয়েকি মিলর যে সাত কেজি পাঁচ কেজি সাড়ে তিন কেজি কটিং কুলে সে পনেরো দিন পরে দুই কেজি কটিংরে আসলে সে মানে এবং সে কটিং দেবার কবারটা আমার লাজ লাগুছে যে চাষী ধান চাষ করছে এবং এখানে আসি কি কটিং কটিং এই কটিংরে কি ভাগিদার অছেন মন্ত্রী সচিব কলেকটর সিএসও এবং ইয়ে মিলর ইমানে যদি সবু ভাগ করি চাষি যদি লুট করবার সমস্ত জায়গা মিশি যাবে তাহলে এই চাষী মানে কাই ভাবে আপনার শেষ প্রতিক্রিয়া নেবি এবং জাঁয়া চাইবে এ বাবদে নেই আপনার জেলাপাল কিংবা কিবা প্রশাসন অধিকারী কাহক জনাইলে এ বিষয়ে আপনার বর্তমান পশ্চিম ওড়া কৃষক সুরক্ষা সংগঠন জেলা সংগঠন সম্বলপুর এবং বামরা ব্লক জয় কিষান আজিম কৃষক সুরক্ষা সংগঠন সবুলে চাষী সুরক্ষা লাগি চাষী সমস্যা নেই দাবি করে আসছে এবং সমস্ত যোগাযোগ অছু কিন্তু যদি ঠাণু হৈ যায় ঠাণু হৈ যশাচন তো আমাৰ সুবিধা কৰ কি নিতি ভাৱে প্ৰশাসন আৰু চৰকাৰ পাে বাৰম্বাৰ অভিযোগ কলা মা ধৰ্তুদ্ধা স্বাভাৱিক হৈ পাৰি নে কুচিণ্ডা উপখেৰে ধান কিনা পদ্ধতি যদি আগামী দিনত এইপৰি অৱস্থা লাগি ৰে ত'লে চাছী ৰাজৰা ওলাইব আন্দোলন জাৰি ৰখিব কুচিণ্ডা উচকাঠমুণ্ডি সৌম্য ৰঞ্জন দল অৰ্গছ নিউজ